हे गाइस, वेलकम टू बैक माय यूट्यूब चैनल। सो गाइस, आप लोग कैसे हो? आई होप आप सब ठीक होंगे। और गाइस, मैं भी ठीक हूँ। थोड़ा सा तबीयत ठीक है, अभी थोड़ा सा आराम मिला है। चिकन बोन्स बीटिंग चैलेंज, आज का जो चैलेंज मैं करूँगी, चिकन, ये देखिए, ये चिकन बोन्स। रोटी भी खाऊंगी साथ में, चैलेंज वीडियो भी बनाऊंगी, क्योंकि चैलेंज वीडियो बनाने जाती हूँ ना, सब एकदम ही मतलब अच्छा नहीं लगता, ये लोग लो हो जाता है। देखो ऑर्डर बोलो इंग्लिश में, हाँ गौर कुछ में ऐसी आई बोला कौन चिकन बहुत टेस्टी बना है। पहले रोटी खा लेती हूँ, उसके बाद चिकन बोन्स चैलेंज पूरी बनाऊंगी। আজিৰ মেট্ৰিকৰ প্ৰশ্নকাকত ফাইলৰ ঘটনাৰ সমগ্ৰ ঘটনা বিশ্লেষণৰ পূৰ্বে
আপুনি জানি ল'ব লাগিব ভগৱান শ্ৰীকৃষ্ণই কলি যুগৰ পাঁচটা পইণ্টৰ বিষয়ে কি কৈছিল পাণ্ডৱ তেনেহ'লে কাহিনীটো আৰম্ভ কৰিছো পাণ্ডৱে দুৰ্যোধনৰ সৈতে পাশাখিলত পৰাস্ত হৈ গলাবাসলৈ বুলি ধৰুৱা ঘটনা প্ৰবাহৰ পৰা কলি যুগৰ এই পাঁচটা পইণ্টৰ আৰম্ভণি বুলি আপুনি হয়তো জানে তেনেহ'লে কাহিনীটো শুনক পাণ্ডৱে যেতিয়া পাশাখিলত পৰাস্ত হৈ বনবাসলৈ যাত্ৰাৰ পূৰ্বে ভগৱান শ্ৰীকৃষ্ণক সাক্ষাৎ কৰে তেতিয়া এই সাক্ষাতত পাণ্ডৱে ভগৱান শ্ৰীকৃষ্ণক সুধিছিল কলিকাল কেনেকুৱা হ'ব সেই সময়ত মানুহৰ বিচাৰধাৰা কেনে হ'ব আৰু মুখ্য প্ৰাপ্তি কিদৰে লাভ কৰিব শ্ৰীকৃষ্ণক বনবাস যাত্ৰাৰ পূৰ্বে প্ৰশ্ন আছিল পাণ্ডৱৰ তেতিয়া ভগৱান শ্ৰীকৃষ্ণই তেওঁলোকক বনবাসৰ সময়ত কি কি দেখে ঘূৰি আহিবলৈ কয় বনবাসৰ পৰা ঘূৰি অহাৰ পিছত যে কলিযুগৰ বিষয়ে কওঁ বুলি জানিবলৈ দি পাণ্ডৱক বিদায় জনাইছিল ভগৱান শ্ৰীকৃষ্ণই তাৰপিছত পাণ্ডৱৰ বনবাস শেষ আৰু বনবাসৰ পৰা ঘূৰি আহি ভগৱান শ্ৰীকৃষ্ণক সাক্ষাৎ পঞ্চ পাণ্ডৱৰ বহু বিস্ময়কৰ অভিজ্ঞতাই যে অপেক্ষা কৰি আছিল বনবাসত পাণ্ডৱৰ বাবে পাণ্ডৱে বনবাসত গৈ কি কি দেখিছিল বনবাসৰ পৰা ঘূৰি আহি পাঁচ বাতৰি যেতিয়া পুনৰ ভগৱান শ্ৰীকৃষ্ণৰ সন্মুখত উপস্থিত হ'ল তেতিয়া তেওঁলোকৰ মুখত চিন্তাৰ চাপ স্পষ্ট চিন্তিত পাণ্ডৱক দেখি মুৰলী ধৰে সুধিলে কি হ'ল কিয় তাত শংকিত আৰু চিন্তিত তেতিয়া ধৰ্মৰাজ যুধিষ্ঠিৰে ক'বলৈ ধৰিলে তেওঁলোক কেনেধৰণৰ বিচিত্ৰ অভিজ্ঞতাৰ সন্মুখীন হৈ আহিছে বনবাসৰ সময়ত পাঁচোজন মাতৃ বেলেগ বেলেগ দিশত যাত্ৰা কৰিছিল আৰু তেতিয়া যুধিষ্ঠিৰে দুডাল গুৰৰ এটা হাতি দেখিছিল লগে লগে অভিনয় ক'লে তেওঁ কিদৰে দেউকাত বেদৰ পানী লিখা এটা চৰাই মৃগ জন্তু ভক্ষণ কৰা দেখিছিল সাপোর্ট কিজি প্লিজ। তো গাইস আজকে এখানেই, বাই।